এই যে শিৱৰাত্ৰিৰ যে মেলাৰ যে কি কয় এইটো বেপাৰীকেইটাই যে কৈ থাকে যে বেপাৰীকেইটা আপোনালোকে লক্ষ্য কৰিছে চাগে, একশ আপোনালোকে লক্ষ্য কৰিছে। মা কচম কৈছোঁ নহয় মই কালিৰ পৰা মানে মই ৰাতিৰ পৰা অকল সেইটোৱে কৈ আছোঁ, সেইফালে যাওঁ আকৌ এইফালে যাওঁ একশ মানে মাথাই অকল সেইটোৱে আহি আছে মোৰ ভাগৰ। বগীয়া হাঁহি পাতে চাব দেই, চেলফি অকল নদী নেকি, হাঁহি দিয়ক তললে অকণমান তললে নেকি, বেছি হাঁহি দিছো ৰ, বেছি হাঁহি অকণ তললে অকণ তললে হাঁহি নেকি, অকণ তললে হাঁহি তুমি চাপি চ' হে গাইজ কি কম পাহৰি থাকিলোঁ, চ' আজি দিনটো কি কি কৰোঁ, চ' ষ্টাৰ্ট কৰোঁ ব্লগটো, চ' লেটছ গ' তো গাইজ আপোনালোকে লক্ষ্য কৰিছেনে নকৰিছে নাজানো, এই শিৱৰাত্ৰি হওক পূজা হওক আপোনালোকে দেখিব কিছুমানক পেপাৰডাল ল'ব পেক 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 যাব সেইফালে পেপাৰডাল ল'ব পেক পেক পেক, সেইটো কি বিচাৰে চাবমিট কৰিব বিচাৰে তাত, সেই তেহেঁতক কি ছোৱালীয়ে চাব নেকি নে কি, তেহেঁতক পেট পেট মাৰিলে সিহঁতক কি ছোৱালী আহি পৰি দিব নেকি, এনেকৈ এনেকৈ পৰি দিব নেকি, তেহেঁতক কি চাবমিট কৰিব বিচাৰে মই সেইটো কথা বুজি নাপাওঁ, সিহঁতে এইটো চাইডে যাব আকৌ এইটো চাইডে যাব পেক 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 মানে সেইটো কি চাবমিট কৰিব কি বিচাৰে, এই সিও একে এইটো একে মানে আপুনি মানে শান্তিয়ে মানে একোটা বছৰ চাব নোৱাৰে, হেৰি কৰিব নোৱাৰে, এইখিনি ভাবে আহা ছোৱালীবিলাকে পুৰা চাব মোক, ছোৱালীবিলাকে দেখা আপনি লাপৰৱাহী কা নতিজা, ছোৱালীবিলাকে মোক পুৰা চাব, এহেঁতি কি কয় পেপাৰটো ল'ব, পেপাৰটো ল'ব ধুনীয়া ছোৱালী দেখিবনে কি চাবমিট কৰিব বিচাৰে, মই মানে সেইটো কথা ধৰিব নোৱাৰো নকবি। চ' গাইজ মানে মই আজি আপোনালোকক কেনেকৈ সেই শিৱৰাত্ৰিৰ মেলাবিলাকৰ মানে বেপাৰীবিলাকৰ আপোনালোকৰ ৰিয়েকশ্যন ভিডিঅ' বনাম, আৰু তাত কেনেকুৱা কেনেকুৱা মানে ল'ৰাবিলাকৰ কেনেকুৱা কেনেকুৱা নাটক নাটিকা এইবিলাক আপোনালোকক আজি দেখাবলৈ বিচাৰিছোঁ অলপ, চ' আপোনালোকে চাব মানে বেপাৰীবিলাকে মানুহক বিকাৰ টেকনিকটো কেনেকুৱা মানে বস্তু চস্তুবিলাক কেনেকৈ বিকে, চ' কেমেৰামেন তুমি কেমেৰাটো ধৰা আৰু তুমি কেমেৰাটো চাবা এনেকৈ কৰি পিনে এনেকৈ কৈছোঁ নহয় এনেকৈ ধৰিবা ধৰা এইফালে আহা গজব বেজতি হে। চ' গাইজ আজি মই উপস্থিত হৈছোঁহি আপোনালোকৰ মাজত মোৰ মত প্ৰকাশ কৰিবৰ কাৰণে, মানে শিৱৰাত্ৰি চাই পিনে মই বেপাৰীবিলাকৰ কিছুমান ৰিয়েকশ্যন মই কেপচাৰ কৰি আনিছোঁ, চ' সেই কেপচাৰখিনি আপোনালোকৰ মাজত মই বক্তব্য কৰিবলৈ আহিছোঁ, চ' আপোনালোকে এবাৰ চাওক, চ' প্ৰথম প্ৰথম ষ্টাৰ্টিঙতে আপোনালোকে যদি শিৱৰাত্ৰি চাব যায় নহ'লে এটা শুনিবই জীৱন পিন্ধিব পাৰিব নেফাতে গাইছ একশ। তাৰপৰা সেইটো সেইটো এক্সপ্ৰেশ্যন দিয়াৰ পিছত ইফালৰ পৰা বেলেগবিলাক বেপাৰীয়ে বেলেগবিলাক বেপাৰীয়ে মানে তেহেঁতক তাক দেখিব নাই মানুহবিলাক তাৰ ওচৰলৈ গৈছে, সি লগালগ এইটো কৰিছে মানুহবিলাক তালৈ চাব ইয়াত কি হ'ল, সি ক'ব হে মেখেলা দাম পৰিলে বোলে ছোৱালী মানুহৰ বেগ বিলাক বিকিছে, সেই বেগ বিলাক ইমান মাৰিলেও নেফাতে ফিক্স ৰেট অকল একশ। তাপা সেইটো গ'ল, তাৰপা আৰু এটা কি কৈছে, আৰু এটা কৈছে যোৰা পঞ্চাছ যোৰা পঞ্চাছ যোৰা পঞ্চাছ যোৰা পঞ্চাছ ক'তো নেপায় যোৰা পঞ্চাছ, তাৰমানে মাতটো মানে ফাটি গ'ল মানে সি ইমানেই চিঞৰিছে ইমানেই মাতটো ফাটি গ'ল। তাৰপৰা সেই এটা বেপাৰীয়ে সেই কি কয় এনেকুৱাবোৰ বিকিছে ছোৱালীবিলাকৰ টপবিলাক বিকিছে, সি কি কৰিছে এনেকুৱা ষ্টেপৰ টপটো লৈ এনেকৈ
हमको जिंदा मत छोड़ो सालो, हम कोई मंदिर का घंटा है कि कोई भी आके बजा जाता है। এনেকে টপ টু লৈ পনে এনেকে শিয়ে মানে তালে মানে মানুহবোৰে মানে এট্ৰেক্ট হৈ পনে মানে বস্তুবোৰ লওক মানে। সো সেইটোৱে হেনকাবিলাক ৰিয়েকশ্যন দি আছে আপোনালোকে দেখিলে, আপোনালোকে যদি চাইছে গম পাইছে তেনেহ'লে তেনেকুৱাবিলাক। সো হয় নহয় পাৰ্টনাৰ? হয় হয়, সেইটোৱে কেচ। এ বগী কওকচোন, মহাকা কওক, চেল্ফি এখন লোৱা, বহুদিন একেলগে চেল্ফি এখন লোৱা নাই। আমাৰ তললে হয় দে মানুহ, এইবাৰ কঠীয়া নহয় নহয়, তাৰ চাপৰি এটা দিয়া মাই দে। চাপৰি নহয় নহয় তই, চাপৰি চাপৰি নহয় তই, চাপৰি গম পাইছ, চাপৰি নহয় তই, চাপৰি নহ'লি কলে কাৰণে মই ৰৈ দিছো, তই মহা চাপৰি। চ' গাইজ, ইয়াৰ মানে ফোনটো লৈ ল'লোঁ আৰু মানে মোৰ ভিডিঅ' এটা বনাই আছে, কি কৈ আছে চব, এইটো পাগল হৈছে গাইজ, মানে মানে জেগা মনে মানে দেখাই আছো, পাগল হৈছে গাইজ, এইটো বহি আছে পাগল হ'লি গাইজ। খতম, বাই বাই, টাটা, গুড বাই, গয়া। সো বগী ক ক, তোক আজি মই চায়েৰি এটা কম, কওকচোন। বগৰি যিমান খাবা দাঁত টেঙা হবই, বাহ বাহ বাহ, বগৰি যিমানে খাবা দাঁত টেঙা হবই, মজা, ৱাহ বা দে আকৌ, ৱাহ ৱাহ ৱাহ, বগৰি যিমানে খাবা সিমানে দাঁত টেঙা হবই, আগত আকৌ ক, সেইকাৰণে চেনি এখন মিছ কৰি বগৰি খাবলৈ। অঁ কি কৈছ, চ' বাবা আজি মই তোক মানে প্ৰশ্ন এটা সুধিম, কি চলো মানে পাৰিমিনে মোৰ সন্দেহ আছে, সুধিলে পাৰিম ক। এঘৰ মানুহত দুজন মানুহ আছিলে, দুজনেই আছেনে, প্ৰশ্নটো মই কৰিছো ক'বলে দে, দুজন মানুহ আছিলে, এজন মানুহ বোবা আছিলে, এজন মানুহ কলা আৰু মানে কণা আছিলে, তাতে বোবা মানুহজনে থাকে কেনেকে আছে আছে, প্ৰশ্নটো মই কৰিছো তাকে মাজত মাজে মাৰিছো, তই মানে এতিয়া মানে তই মানে দুইজন কৰিব লাগে, এঘৰ মানুহত দুজন মানুহ আছে, এজন কলা এজন বোবা, কলা আৰু কণা, এজন কলা আৰু কণা, অঁ এজন বোবা, তিনিজন। চ' গাইজ, বাবা তোক প্ৰশ্ন এটা সুধিম, মানে এঘৰ মানুহত দুজন মানুহ আছিলে, অনলি দুজন, হয় দুজনেই আছিলে, মই সুধিছিলোঁ তই মোকে মাৰি দিছিলি, তাৰপৰা দুজন মানুহ আছে, দুজনৰ ভোক লাগিছে, এতিয়া ভাত খাবলৈ এজন হৈছে মানে বোবা আৰু এজন হৈছে কলা, বুজি পাইছে ন, কাৰণে নুশুনে আৰু মানে এতিয়া মানে বোবাজনে কি বুলি ক'ব, ভাত খাব বিচাৰিলে কি বুলি ক'ব, বোবাজনে এনেকৈ বিচাৰিব আৰু কলাজন ইও এনেকৈ বিচাৰিব, মূৰ্খ কলাজনে মুখে মাতিব পাৰে কাণেহে নুশুনে, বুঢ় বাও, সেইটোকে পঢ়িছ, চৌ বগী কচ, মানুহে জীৱনত যিমান পইচা ইনকম কৰিলেও, মানুহে জীৱনত যিমান পইচা ইনকম কৰিলেও আগ্ৰহক পোৱা সি কেতিয়াও লৈ যাব নোৱাৰে, মৰা সময়ত কেতিয়াও সি পইচাখিনি লৈ যাব নোৱাৰে, মানুহে জীৱনত যিমান পইচা ইনকম কৰিলেও মৰা সময়ত সি পইচাখিনি লৈ যাব নোৱাৰে, বুজিলেনে? তো সেইকাৰণে আপোনালোকে বিশালত যাওক, 50% অফাৰ দিয়া আছে, ফটাফট পইচাখিনি শেষ কৰি পেলাওক, যাওক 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 যাওক, চ' গাইজ এতিয়া মানে মই ভিডিঅ'টো ইয়াতে সামৰিম, চ' এইফালে আপোনালোকে চাই কিনে এবাৰ চাওক, চ' আগৰ পাৰ্চনেল কথাবিলাক ওলাই গৈছে, কি কি আপোনালোকে নেক্সট পাৰ্টত লগ পাই আছোঁ, চাই কিনে এবাৰ চাওক, থেংক ইউ গাইজ, অ'কে বাই বাই। চ' গাইজ মানে কি হ'ল খেলটো, মই এতিয়া ভিডিঅ' বনাবলৈ এডোখৰ জেগাত আহিলোঁ, চ' মানে মোৰ লাকটো ইমানেই ভাল, মানে কিনো ক'ম আপোনালোকক, মোৰ লাকটো ইমানেই ভাল যেন মই এতিয়া পইচা এটা পাই গ'লো চাওক, ইয়াত পইচা এটা পইচা চাওক, এইটো গাইজ ফট এইটো পইচা পাই গ'লো চাওক, মানে মানে এইটো মানে মই এই ভিডিঅ' বনাবলৈ আহিছোঁ, জাষ্ট এইটোতে পইচাটো পৰি আছে, মই পাই গ'লো গাইজ, এইডোখৰতে ইডোখৰতে জাষ্ট ইডোখৰত এইডোখৰ এনেকৈ পৰি আছে গাইজ, মানে মোৰ লাকটো ইমানেই ভাল, মই কৈছিলোঁ মোৰ মই মানে 200 টকা এটা মোৰ বহুত দৰকাৰ হৈছে গাইজ, বহুত দৰকাৰ হৈছে, কি হ'ল
সো হে গাইজ, আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে লাইক ছাবস্ক্রাইব শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু সবকে শ্বেয়াৰ কৰিব। লগতে এতিয়া ফালে বগী এতিয়া বহি আছে, কিবা এটা ক'বানি, চেনেলটো ছাবস্ক্রাইব কৰি দিব, ছাবস্ক্রাইব কৰি দিব। সো আপোনালোকে এনেকৈ ভিডিঅ'বোৰ চাব মোৰ ভাগৰ। সো আজি ভিডিঅ'টো ইয়াতে সামৰিছোঁ। সো আপোনালোকে যদি ভাল পালে তেনেহ'লে আকৌ কৈছোঁ লাইক ছাবস্ক্রাইব শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু নকওঁ একো। তো নতুন এটা ব্লগত আপোনালোকক লগ পাই আছোঁ। তো তেতিয়ালৈ আজিলৈ ইয়াতে থওঁ। সো থেংক ইউ সো মাছ, বাই বাই। और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए।